আমি বহুত দুখত আছো দে। নমস্তে এভরিওয়ান, মোর নতুন একটা ভিডিওলৈ স্বাগতম জানাইছো। এফালে দেখিছা না, টালি টুপুলা লৈ আমি সব রেডি, হাড়ি মেখলা চাদর সব পোৱা যাব ইয়াতে। এফালে দীপ্তি আর এফালে নমিতা, এইয়া দেখিছা না আহি আছে। যাও আমি এতিয়া ইলেকশন ডিউটির ভাবে সস্তায় শিবিরলৈ নিজৰ নিজৰ ওয়েডিং লৈ। আজি আমি গোটেইখিনি একেখন থানাৰে মানুহ, সেইকাৰণে ৰাস্তালৈ গৈ গাড়ী এখন ৰিজাৰ্ভ কৰি ল'লোঁ। তাৰপিছত ওলাইছোঁ এয়া তিনিচুকীয়ালৈ বুলি, আৰু আমাৰ ষ্ট্ৰং ৰুম আছে এতিয়া তিনিচুকীয়াত। আৰু ইলেকশ্যনৰ ভিডিঅ', ডিউটি যোৱা ভিডিঅ' বনাই ৰাখিছোঁ, কাৰণ স্মৃতি হিচাপে ৰৈ যাওক। ভিডিঅ'টোত সম্পূৰ্ণ আপোনালোকে স্পষ্টকৈ নেদেখিবও পাৰে। আৰু এয়া দেখিছেনে, গাড়ীত বহুত বেছি ঠেপাঠেপি হৈ আছে। এতিয়া গৈ আছোঁ তিনিচুকীয়া ষ্ট্ৰং ৰুমলৈ, তাৰপিছত আমাৰ ডিউটি ডিটেইলমেণ্ট হ'ব। এয়া ডিউটি ডিটেইলমেণ্ট হৈ গ'ল, কামান চামান ল'লোঁ, আমাৰ গন্তব্যস্থানো গম পালোঁ, আৰু আমাৰ লাগ ভাল বুলিয়ে ক'ব লাগিব। আমি তিনিজন একেখন থানাৰে একেটা স্কুলতে পঢ়িছোঁ, স্কুলখনত আছে তিনিটা চেণ্টাৰ, ছ' তিনিখন চেণ্টাৰত আমি তিনিজনীয়ে পঢ়িছোঁ। আৰু চেণ্টাৰটো আছিল তিনিচুকীয়াৰ দেৱী পুখুৰীৰ ওচৰতে লাগি থকা হিন্দুস্তানী বিদ্যালয়। এয়া দেৱী পুখুৰীৰ পাৰত কাছ এটা গৈ দেখি পালোঁ, সেইকাৰণে অকণমান ৰেকৰ্ড কৰি ৰাখিলোঁ। আৰু দেৱী পুখুৰী মন্দিৰটোলৈ আজিলৈকে ময়ো গৈ পোৱা নাছিলোঁ, আৰু মন্দিৰত সোমোৱা নাই, কিন্তু বাহিৰতে কাছ দেখি ৰ'ব নোৱাৰিলোঁ, সেইকাৰণে অকণমান ভিডিঅ'ও ৰেকৰ্ড কৰি ৰাখিলোঁ। বহুত দিনৰ পিছত কাছ দেখিছোঁ। খোৱা বস্তু হাতত কিবা লৈ যাব লাগিছিল কাছটোলৈ, কিন্তু ওচৰত দোকান পোহৰ নথকাৰ বাবে একো লৈ যাব নোৱাৰিলোঁ, সেয়া ভিডিঅ'কে ৰেকৰ্ড কৰি ৰাখিলোঁ। এয়া দেখিছেনে, আমি যোৱা গম পাই লাহে লাহে কাছটোৱে পানীলৈ নামি যাবলৈ লৈছে পুখুৰীটোলৈ। আৰু মন্দিৰটো বহুত নাম থকাই মন্দিৰ বুলি ক'ব লাগিব, তিনিচুকীয়াৰ দেৱী পুখুৰী মন্দিৰটো। কিন্তু তাত যে কাছ আছে, এইবাৰহে মই ইলেকশ্যন ডিউটি যাওঁতে গম পালোঁ। আৰু সেই মন্দিৰৰ ওচৰত যে স্কুল এখনো আছে, ইমান ডাঙৰ স্কুল এখন, সেইটোও গম পোৱা নাছিলোঁ। এয়া দেখিছেনে, কাছ ইমান ধুনীয়াকৈ পানীলৈ সোমাই গ'ল, এতিয়া গমেই নাপাম কোনফালে গ'লগৈ, সোমাই গ'ল। আৰু এয়া ৰাতি হৈ গ'ল, যিহেতু বিছনা চিছনা পাৰি ল'লোঁ বেঞ্চ দুখন জইন কৰি, কাৰণ ইলেকশ্যন ডিউটিত আমি প্ৰপাৰ একমডেশ্যন নাপাওঁ, নিজৰ ইচ্ছামতে এনেকেই থাকিব লগা হয়। মই বুলি নহয়, প্ৰত্যেকজন ইলেকশ্যন ডিউটিত ডিউটি কৰা মানুহে এনেকেই থাকিব লাগে। ছ' সেইকাৰণে বিছনা দুখন বেঞ্চ জইন কৰি এয়া বিছনা লগাই ল'লোঁ। আমি টোটেল চাৰিজনী এইফালে তলত, আৰু দুজনী ওপৰত আছিলে, তাহাঁতৰ ৰুমলৈ নগ'লোঁ, কাৰণ তলত মোৰ ডিউটি, যিহেতু চাৰিজনীৰে আমাৰ তলত ডিউটি। এয়া হ'ল দীপ্তি, তাই আৰু মই পূৰা ধেমালি কৰি আছিলোঁ, আৰু বিছনা চিছনা লগাই অকণমান ৰেষ্টো কৰিলোঁ। আমি চাৰিজনীৰ বিছনা ইয়াত আছিলে, এইফালে দীপ্তি আৰু এইফালে আছিলে ভণ্টি এজনী। এইটো দীপ্তিৰ বিছনা দেই, এইটো একদম নতুন বেডশ্বীট লৈ আহিছে আজি ইলেকশ্যন ডিউটিলৈ। আৰু এইজনী প্ৰীতি থাপা, তাইৰ নামটো মোৰ মনত আছে, তাহাঁতে এতিয়া ভাত খাবলৈ গৈছে, আকৌ আহি চেঞ্জ কৰি কিবা এটা ক'ব দিম। আমি বহুত দুখত আছো দেই, একো দুখত নাই, নাচি নাচি ৰীল বনাই অৱস্থা নাই, এতিয়া দুখত আছো বুলি কৈছে। আৰু এতিয়া ৰাতিৰ আড্ডা চলি আছে, দেখিছে নাই কিবা ধুনীয়া পৰিৱেশ, বাহিৰত বহি আমি আড্ডা মাৰি আছোঁ। আৰু এইফালে দেখিছে নাই, এইয়া ভগৱানক নজ্বলাওঁ, কিন্তু মাজে সময়ে মহক ধূপ কাঠি জ্বলাওঁ দেই। ভগৱানক জ্বলাবলৈ সময় নাথাকে, কিন্তু মহক জ্বলাবলৈ মানে উপায় নাই, এয়া নজ্বলালে বহিব নোৱাৰি। আমাৰ ইভিনিং আড্ডা চলি আছে, অলৰেডি খালী হৈ গ'ল, আৰু ভোটাৰ আহিব নাই গম নাপাওঁ, সেইকাৰণে অকণমান ভিডিঅ' লৈ লৈছিলোঁ। আৰু এইখিনি ভিডিঅ' নেক্সট ডে ভোট গ্ৰহণ কেন্দ্ৰত ভোট লৈ আমাৰ অলৰেডি চেণ্টাৰত শেষেই হ'ল বুলি ক'ব লাগিব। এইবাৰ নতুন এটা অভিজ্ঞতা কৰিবলৈ সৌভাগ্য অকণ হ'ল। এইবাৰ আমি দুইজনীয়ে গোৰ্খা সম্প্ৰদায়ৰ, যিহেতু আৰু একেটা চেণ্টাৰতে পঢ়িছোঁ, তাই আহিছিলে 4APBNৰ পৰা গুৱাহাটীৰ। আৰু এইবাৰ প্ৰথমবাৰ মই অকল মহিলা থকা জেগাত ভোট গ্ৰহণ কেন্দ্ৰত ডিউটি কৰিছোঁ, ডিউটি কৰি বহুত বেছি ভাল লাগিলে। আৰু আমাৰ ডিউটি এতিয়া প্ৰায়ে শেষ। ইলেকশ্যন এনেকুৱা এটা ডিউটি যিয়ে ন পুৰণি বন্ধুকো লগ পোৱাৰ সৌভাগ্যকণ দিয়ে। এয়া মাইনা, তাইক মই 2017তে লগ পাইছিলোঁ, আজি আকৌ ইলেকশ্যন ডিউটিৰ নামত লগ পালোঁ। আৰু এয়া ৰাতি বহুত বেছি হৈ গ'ল, আমি এতিয়া ঘৰমুৱা পক্ষী, বহুত বেছি ভাগৰুৱা। ডিউটি কৰি কেনেকুৱা লাগিলে? একদম আমি ঘৰমুৱা, এতিয়া শেষ কৰিছোঁ এটা প্ৰজাই, আৰু দ্বিতীয় বাকী আছে, কি হয় এতিয়ালৈকে অলপ কম খবৰ পাইছোঁ, কিছুমান আমাৰ মাজতে বাহিৰলৈ যাব, আৰু কিছুমান আমি আকৌ থানাতে থাকি যাম। সেইফালে সিঙৰ কেনেকুৱা লাগিলে বাৰু এইবাৰ প্ৰথম ইলেকশ্যন ডিউটি? মজা। এইফালে ইলেকশ্যন ডিউটিৰ লগতে বিয়নীকো লগ কৰি আহিছে দেই। অঁ কৈ দিয়ক এবাৰ, ধুনীয়াকৈ কৈ দিয়ক। আরে কালেবি কামি নাখালেবি নাখাম, জালেবি যাবি না জালেবি না যাবি। আগরে জুবারে ঘর আহি পাই গেল, আর আজির ভিডিওটো দিয়াতে লৈছো বিদায়। আকো লগ পাম নতুন একটা ভিডিওর লগত। মই সারস্বতী, এতিয়ালে আহিছো, বাই বাই।